ভয়ংকৰ কৃত্ৰিম বানৰ কবলত পৰিছে বজালী পহুমাৰা আৰু কালদিয়া নৈৰো বৃদ্ধি পাইছে জলপৃষ্ঠ বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সোমাইছে একাঠু পৰ্যন্ত পানী বানৰ পৰিপ্ৰেক্ষিতত বন্ধ কৰি দিবলগীয়া হৈছে বিদ্যালয়ৰ পাঠদান আৰু এই পৰিৱেশ আমি জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক মৃণয় পাঠকৰ জৰিয়তে নেৰানেপেৰা বৰষুণ আৰু যি ইতিমধ্যে কালদিয়া আৰু পোহুমাৰা নৈৰ জলস্তৰ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে তাৰ পৰিপ্ৰেক্ষিতত যি পাঠশালা চহৰ আছে পাঠশালা চহৰৰ যি বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে বিদ্যালয় একাঠু পানীৰ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আৰু সম্পূৰ্ণ পাঠদান ইতিমধ্যে বন্ধ দিব লগা পৰিলক্ষিত হৈছে আৰু কৃত্ৰিম বানপানীৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে এতিয়া পাঠশালাৰ চহৰ এইদৰে আচলতে বজালী যি উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰতিটো আচলতে শ্ৰেণীৰ কথাই বা শিক্ষক কথাতে হওক তেনেদৰে আচলতে এক আঁঠু একাটো পানী দেখিবলৈ পোৱা গৈছে মোৰ লগত ইয়াৰ অধ্যক্ষগৰাকী আছে তেখেতৰ পৰা মই জানিব চেষ্টা কৰিম ইতিমধ্যে যিহেতু পাঠদান বন্ধ কৰিব লগা হৈছে এক আঁঠু এক আঁঠু পানী ক্লাছৰুমত কি ক'ব আচলতে আমাৰ বিদ্যালয়খন অতি পুৰণি বিদ্যালয় আৰু সেই সময়তে ঊনৈছশ ছাব্বিছ চনতে ইয়াৰ গাঁথনি নিৰ্মাণ কৰা হৈছিল এতিয়া হয়তো সময়ৰ লগত এই গাঁথনিখিনি বা এইখিনি যিখিনি আমাৰ বিদ্যালয়ৰ স্থান এইখিনি যথেষ্ট মানে ল' লাইন এৰিয়াত পৰিছে তলত পৰিছে আৰু যিটো পানীৰ লেভেল ইয়াতে পানী প্ৰতি বছৰে এইবাৰ নহয় যোৱাবাৰ বা তাৰ আগৰ বছৰো পানীয়ে পানীৰ সময়খিনিত মানে ইয়াত যথেষ্ট পানী হয় আমি ছাত্ৰ ছাত্ৰীৰ ভিতৰৰ ফালে সোমাবও নোৱাৰা অৱস্থা হয় আৰু ইয়াত সাপো ওলায় কাৰণ কেম্পাছটো যিহেতু বিভিন্ন ঠাইৰ পৰা পানীত বা অন্যান্য সাপ পাতি আহে গতিকে অলপ ভয়ো লাগে কিন্তু আমিতো আৰু কৰ্তব্যৰ খাতিৰত আহিছোঁ ছাত্ৰ ছাত্ৰীসকলো আহিছে কিন্তু আমি গেটতে তেওঁলোকৰ এটেণ্ডেঞ্চ আমাৰ এটেণ্ডেঞ্চ আমি লৈছোঁ এনেকুৱা পৰিৱেশ আচলতে বন্ধ দিব লগা হ'ব বন্ধ হিচাপে বন্ধ দিব নোৱাৰি মই জিলা কৰ্তৃপক্ষৰ আয়ুক্ত মহোদয়ৰ লগত আলোচনা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল যিহেতু ভিতৰত সোমাব নোৱাৰে এটেণ্ডেঞ্চ এক কদৰ্যময় ৰূপ দেখিবলৈ পোৱা গৈছে মই সেই দৃশ্য মোৰ সতীৰ্থ হেমন্তই দেখুৱাই আছে আচলতে এক কদৰজাময় ৰূপ বিৰাজ কৰা দেখিবলৈ গৈছে কিয়নো ইয়াতে প্ৰতিটো শ্ৰেণীৰ কথাত আচলতে একাঠুকৈ পানী আৰু যিহেতু ছাত্ৰ ছাত্ৰীসকল এই স্থানত আহিব পৰা নাই ৰাস্তা যি বাহিৰৰ পৰাই আচলতে ঘূৰি যাব লগা হৈছে কিয়নো যি বজালিত আচলতে পাঠশালাত কৃত্ৰিম বানে পুৰণি পৰিৱেশ দেখুৱাইছোত পৰিছে বজালি আৰু যিখন আমি পৰিৱেশ দেখালো সেয়া হৈছে বিদ্যালয় এই বিদ্যালয়ত একাঠো পৰ্যন্ত পানী যাৰ ফলতেই পাঠদান কাৰ্যসূচী বন্ধ কৰি দিবলগীয়া হৈছে আৰু এনেধৰণৰ এতিয়া বিভিন্ন প্ৰান্তত পৰিৱেশ দেখিবলৈ পোৱা গৈছে ক'ৰবাত যদি কৃত্ৰিম বান তেন্তে আন ক'ৰবাত বানপানীয়ে ভয়াৱহ ৰূপ লৈছে ন ন প্ৰান্তত